এইবেলি মাঘত মেজিৰ জুই নচলে এখন অসমীয়া গাঁৱত। বঙহৰ মৃত্যুৰ শোকে দখিলে ভোগালীৰ উৎসাহ। ভেলাঘৰৰ বিপৰীতে উৰুকাৰ আগদিনা ৰাজহুৱা আদ্যশ্ৰাদ্ধৰ আয়োজন। বসা ভৰলুৱা গাঁও, এসময়ৰ প্ৰাণোচ্ছল ৰং ৰহস্যৰে ভৰপূৰ এই গাঁওখনত এইবেলি নাই ভোগালীৰ কোনো আনন্দ উল্লাস। প্ৰতিবাৰেই গাঁওখনত ভোগালীত ভেলাঘৰ নিৰ্মাণ কৰি গাঁৱৰ সকলোৱে লগ হৈ উৰুকাৰ ভোজ ভাত খায়। পিছে এইবাৰ নাই পূৰ্বৰ পৰিৱেশ, কাৰণ যে 15 তাৰিখে মাঘৰ বিহু। আচলতে মাঘৰ বিহু আয়োজন কৰিব লাগে, কিন্তু গাঁৱৰ ৰাইজে বিহু আয়োজন কৰিব পৰা নাই এইবাৰ। তাৰ পৰিৱৰ্তে এই গাঁওখনত যে তেখেতসকলৰ আত্মাৰ চিৰশান্তিৰ কাৰণে ৰাজহুৱা আদ্যশ্ৰাদ্ধ আমি আয়োজন কৰিব লগা হৈছে। বঙহৰ শোকে দক্ষিণীয়া দুৰ্ভগীয়া গাঁও গোলাঘাটৰ বসা ভৰলুৱাত নাই ভোগালীৰ কোনো উৎসাহ। দেৰগাঁৱৰ বালিজানৰ দুৰ্ঘটনাই প্ৰাণ কাঢ়িনিয়া লোকসকলৰ পৰিয়ালে পাহৰিব পৰা নাই আপোনজনক হেৰুওৱাৰ বেদনা। কণমানি নিহাৰিকা শুভংকৰহঁতৰ কথা মনলৈ আহিলেই আজিও মৰ্মাহত শিহৰিত হৈ পৰে গাঁওবাসী। এক প্ৰকাৰ শোকৰ ভোগালীয়ে দখি আছে বসা ভৰলুৱা গাঁওবাসীক। পূৰ্বতে গাঁওখনৰ লোকসকলে ধান কাটি শেষ হোৱাৰ পিছৰে পৰাই ভেলাঘৰ সজাৰ প্ৰস্তুতি চলাইছিল, কিন্তু এইবাৰ ভেলাঘৰৰ পৰিৱৰ্তে উৰুকাৰ আগদিনা 11 জন মৃতকৰ ৰাজহুৱা আদ্যশ্ৰাদ্ধ পালন কৰিব গাঁওবাসীয়ে। উৰুকাৰ আগদিনা সমূহীয়াভাৱে সকলো দল সংগঠনক লগত লৈ আৰু গাঁৱৰ ৰাইজে সমূহীয়াকৈ আদ্যশ্ৰাদ্ধ নিয়মটো কৰা হৈছে। কেৱল বসা ভৰলুৱাই নহয়, দাঁতি কাষৰীয়া গাঁওসমূহতো নাই ভোগালী বিহুৰ কোনো ধৰণৰ বিশেষ উৎসাহ। আহনি বাৰলৈ আমি ঘৰুৱা নিয়মটো কৰি ৰাজহুৱাভাৱে যিসকল ৰাইজে আয়োজিত কৰিছে তাত অংশগ্ৰহণ কৰিম বুলি ভাবিছোঁ। দুৰ্ঘটনাটোত আঘাতপ্ৰাপ্ত হৈ ঘৰলৈ ঘূৰি অহা লোকসকলেও পাহৰিব পৰা নাই ভয়াৱহ সেই দিনটোৰ কথা। বালিজানৰ অভিশপ্ত কাহিলী পুৱাই কাঢ়িনিলে কাৰোবাৰ পত্নী, কাৰোবাৰ ভগ্নীক। কোনোবা যদি মাতৃহাৰা হ'ল, কোনোবা হ'ল সন্তানহাৰা। ৰাতি মানে 10 মান বজাত মৰণা মাৰি আহি ঘৰত শুইছিলোঁ। চিলমিলটোৱে টোপনি আহিছে ধৰক 3টামান বজাতহে। তাৰপিছত আৰু এই ওচৰৰ মানুহে চিঞৰ বাখৰ লগালে। লগালত মই ফটাফট মই ভাবিলোঁ কি ক'ৰবাত পৰি আছে, ঘৰৰ পৰা গাড়ী লৈ গৈ লৈ গুচি আহোঁ আৰু এনেকৈ বুলি ভাবিছিলোঁ। তাৰপিছত গৈ সেই ঘটনাস্থলীত দেখিলোঁ মাক ককে সৰু ছোৱালীজনীকে ডেড বডি। তাৰপিছত তেতিয়া চিন্তা হৈ গ'ল সিহঁতি আৰু বাকী থকা 3জনী ক'লৈ গ'ল, 3টা। এনেকৈ বুলি যোৰহাটলৈ ৰাওনা হ'লোঁ। যোৰহাট চিকিৎসালয়লৈ নিছে বুলি ভাবিলোঁ। তাত গৈ পাইছোঁ কি ডাঙৰ ছোৱালীজনীকহে পাইছোঁ, ইহঁতক কাকো এনে দেখা নাপালোঁ আৰু। যি সময়ত মেজিৰ জুইৰ উত্তাপত অপায় অমংগল নাশৰ বাবে ৰাজ্যবাসীয়ে প্ৰাৰ্থনা জনাব, সাতাম পুৰুষীয়া পৰম্পৰা ৰক্ষাৰে লগে ভাগে ভোজ ভাত খাব, সেই সময়ত বসা ভৰলুৱাত 11 জন মৃতকৰ আত্মাৰ সদগতি কামনাৰে গাঁওবাসীয়ে আদ্যশ্ৰাদ্ধ পাতিব। এখন গাঁৱৰ বাবে ইয়াতকৈ আৰু যন্ত্ৰণাদায়ক কিবা থাকিব পাৰেনে? ভিডিঅ' জাৰ্নেলিষ্ট জয়ন্ত ফুকনৰ সৈতে গোলাঘাটৰ পৰা খাৰংগ তামুলীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।